ইমানে বেছি বেছি আলু ওলাইছে নহয় কি জনাম, এজোপা তিনিটা আৰু এজোপা দুটা, এজোপা এটাও নাই। ভাগ্যই সাথ দিছে লগত, অ এটা ওলালে কি ডাঙৰকে। দুখিনি আলুৰ ভিতৰত 12 কেজিমান হ'ব, বহুত বহুত প্ৰফিট। 10 কেজিত 12 কেজি ওলোৱাটো একদম আৰু প্ৰফিটো প্ৰফিট, অতিমান প্ৰফিট। গোটেইখিনি এডোখৰ হাল বাওঁতে 5000 টকা হাল বোৱা হৈছিলে। সকলকে নমস্কার জানাই, আজি মোৰ আকৌ এটি ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। বাইলে ওলাই আহিছো, সৰিয়হ পকিব হ'ল আৰু পকি আছে অকণমান, আৰু 5-6 দিনৰ পাছৰ পৰা তুলিবলৈ হ'ব। জেওৰাখন পাৰ হ'ব লাগে, পাৰ হৈ লৈছো। আলু শ্বিলং আলু ৰগাই থৈছিলোঁ, শ্বিলং আলুখিনি খান্দিবলৈ আহিছোঁ, লগতে আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰোঁ বুলি ভিডিঅ'টি আৰম্ভ কৰি লৈছোঁ। আপোনালোক সকলোৱে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। এজোপা আলুত কিমান আলু ওলাই দেখাম আপোনালোকক। সৰিয়হখিনি পকিব হৈ গ'ল আৰু ন, সৰিয়হৰ কাৰণে এবাৰ ইঞ্চুৰেঞ্চ কৰিছোঁ। আলু বেয়া হ'ল, সৰিয়হ বেয়া হ'ল, ক'ৰবাত ক'ৰবাত বহুত ধুনীয়া হৈছে। যোৱাকালি জুবিনক চাব গৈছিলোঁ, ইমান মানুহে ভিৰ, বা জুবিনক মানে জুবিনে গাড়ীৰ পৰা খোজটো দিব পৰাও আচলতে সুবিধা নাই। জুবিন ক'লে আমাৰ অসমত সকলোৱে পাগল হৈ যায়। গান আমি চবেই শুনো, চবেই শুনি ভাল পাওঁ, কিন্তু গান শুনি ভালটো এনি টাইম পায়ে থাকোঁ, গান শুনিয়ে থাকোঁ, কিন্তু মানুহজন দেখা পোৱাটো কেতিয়াবা 10 বছৰ মূৰতো দেখা পায় কিছু লোকে। মইতো এতিয়ালৈকে ওচৰত এদিনো দেখি পোৱা নাই, মোৰ আজি জন্ম হোৱাই 23 বছৰ পাৰ হ'ল। মোৰো বহুত আশা জুবিনক লগ পোৱাই, জুবিনৰ কাষত দেখা পোৱাই। সেইকাৰণে কালি লগ পাম বুলি বহুত আশা আছিলোঁ, কিন্তু ইমানেই মানুহ ভিৰ, লাখ লাখ মানুহ আমাৰ যিখন কালি অধিৱেশন পাতিছিলে। তাৰপৰা আমি ৰাতি 12 মান বজাত আহি পাইছোঁহি ঘৰ, ইমান ঠাণ্ডা, স্কুটি দুটা আহোঁতে কঁপি আহিছোঁ, ল'ৰা নিয়া নাছিলোঁ ঠাণ্ডাৰ কাৰণে। আজি পুৱা 8 বজাত শুই উঠিছোঁহে, চকুকেইটা ফুলি ফুলি থকা যেন লাগিছে। সেইকাৰণে ৰ'দতে বহু আলু খানো, এইখিনি শ্বিলং আলু লগাইছিলোঁ। সময় হ'ল, 2 মাহ হ'ল, খাবলৈ আলু এতিয়া নাই বুলি শ্বিলং আলুখিনি খান্দিব লৈছোঁ। আপোনালোকে অনুমান কৰিব কিমান ওলাই দেই, একদম খাটা, কিন্তু আলু গছ ভাল হোৱা নাই। আলু গছ ভাল নহ'লে আলু ভাল নহয়, শ্বিলং আলু ইমান ডাঙৰ ডাঙৰ হ'ব লাগে, আমাৰ ইমান কণি কণি ওলাব। চাব দেই, চাব চাব চাব, মাথো 3টা লাগি আছে, ইমান সৰু সৰু হ'ল। আলু কঠিয়াটো বেয়া নেকি, মাটিবোৰ বহুত বেছি কোমল, এয়া ইমানেই কোমল হৈ আছে মাটিখিনি, কিন্তু আলু কঠিয়াটো বেয়া হ'ব লাগে, ইমানেই কোমল এয়া, নহ'লে আলু কোৰে খান্দিব লগা হয়। এয়া চাওক, হাতে খান্দিছোঁ কিন্তু আলু ডাঙৰ নহ'ল, দীঘল হ'ব। ঘৰত লগাইছোঁ খাবলৈ বুলি, ঘৰৰ বস্তুবোৰ খাবলৈ ভাল লাগে, ওলাই নোলাই পিছৰ কথা আৰু, সেইকাৰণে খান্দিয়ে চাইছোঁ। বিলাহী, শ্বিলং আলু, বাংলা আলু ক'লে মানে ডাঙৰ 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 হ'লেহে ভাল লাগে। এবাৰ আচলতে এইখিনি ছাগলীও খাই দিলে, এয়া গছখিনি ছাগলীয়ে খাই দিছিলে, তাৰ লগত পানী বৰষুণ নাই, 2 মাহৰ পিছত বৰষুণ পাইছিলে, পানী যোগান ধৰিব পৰা নাছিলোঁ, আলুনো ক'ৰ পৰা ভাল হ'ব। ইমানে বেছি বেছি আলু ওলাইছে নহয় কি জনাম, এজোপা 3টা আৰু এজোপা 2টা, এজোপা এটাও নাই। ভাগ্যই সাথ দিছে লগত, অ এটা ওলালে কি ডাঙৰকে। বেলেগ মানুহে শ্বিলং আলু লগাই ইমান গৰম কৰে এডাল এডাল ওলাই, আমাৰ শ্বিলং আলু লগাই দিছিলোঁ, বহুত বেছি ওলাইছে আমাৰো, একদম হিচাপ কৰিব নোৱাৰাকৈ। এই মাত্ৰ খান্দি কিনে শেষ হ'ল আলুখিনি, গোটেই শ্বিলং আলুখিনি খান্দি দিলোঁ। কিমানখিনি ওলালে, কিমান ডোখৰ ঠাইত মই দেখাই দিছোঁ আপোনালোকক। এয়া আৰম্ভ ইয়াৰ পৰা, এনেই একদম সেইফালে মানুহজন আছে, ইমান ডোখৰ, মুঠতে 10 কেজি আলু লাগিছিলে শ্বিলং আলু ৰুওঁতে, ইমান ডোখৰত বহুত আলু ওলাব লাগিছিলে কিন্তু আলু নোলাল। 10 কেজি আলুত এয়া একাটনি, এয়া একাটনি, লগতে এইবোৰ ৰঙা ৰঙাবোৰ দেখিছে নহয়, ইমান ডাঙৰ হৈছে আমাৰ ফুল আলু। চাওক, ফুল আলু আচলতে ইমান তিতিৰি হয়, ফুল আলু এইকেইটাও ফুল আলু হয়, এয়া মই ফুল আলু খান্দিছোঁ। ফুল আলুবিলাক ইমানটোতো হয় অসমীয়া আলু বা বিলাহী আলু, আৰু এইকেইটাও বিলাহী আলু, এইটোহঁত ইমান ডাঙৰ হৈছে আৰু এইটোহঁত ৰঙা ৰঙা হৈছে, এইটোও ফুল আলু চাওক। কি কাৰণত ইমান ডাঙৰ হৈ হৈ গৈছে নাজানো, কিছুমানে ভাবিব পাৰে বাংলা আলু বুলি, কিন্তু বাংলা আলু নহয়, এইখিনিহঁত ইমানটোতোৱে হৈছে,
বিলাহী আলু আর এইখানে বিলাহী আলু ইমান ডাঙর ডাঙর হয়েছে হয়ে গেল আর ইমানখিনি এক দশ কেজি লগাইছিল ন দশ কেজি লগাইছিল পুরাপুরি দশ কেজি ঠাইডোখর ডাঙর দশ কেজিত যেনেকেও এবেগ ওলাব লাগিছিল এবেগ ওলালেও পঁচিশ কেজিমান ওলাব লাগিছে ত্রিশ পঁচিশ কেজি কিন্তু দুখিনি ভিতর বারো কেজিমান হব চাগে ন দুখিনি আলু ভিতর বারো কেজিমান হব বহুত বহুত প্রফিট দশ কেজি বারো কেজি ওলাতো একদম আর প্রফিট প্রফিট অতিমান প্রফিট গোটেখিনি এডোখর হাল বাঁতে পাঁচ হাজার টাকা পাঁচ হাজার টাকা হাল বোয়া হয়েছিল বহুত বহুত হাল বোয়া আছে হাল বাও হাল বাই পাঁচ দিনমানও নহয় বহুত জোরছে বরষুণ আহে ইমানে একেরাহে বরষুণ দিয়ে আকৌ মাটি টান হয়ে যায় আকৌ হাল বাও আকৌ হেনেকে হয় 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 লাস্টত একদম নভেম্বর এক তারিখে আলু রয়েছিল এতিয়া পুরাপুরি দুমাহ হয়ে গেছে দুমাহত শিলং আলু খানিবলৈ হয়ে যায় সেই কারণে মাঘৰ বিহু আগতেই মই আলুখিনি খানি দিছোঁ।